Hello, student. First of all, I welcome all of you to my online session. This is lecture number 1 from the unit number 1, that is commercial banking in India. So today we are going to discuss about the history and growth of banking in India before and after independence. So আজি আমি এই ভিডিঅ'টোত আমাৰ বেংকিঙৰ যিটো ইতিহাস আৰু বেংকিঙৰ যিটো উন্নয়ন যিটো গ্ৰোথ স্বাধীনতাৰ আগত বিফোৰ ইণ্ডিপেণ্ডেঞ্চ আৰু আফটাৰ ইণ্ডিপেণ্ডেঞ্চত কেনেকুৱা অৱস্থা আছিল আমি সেই বিষয়ে আমি আলোচনা কৰিম। So first আমি কি ক'ব পাৰোঁ যে the growth of Indian banking system is classified into 3 phases. আমি যদি বেংকিঙৰ যিটো গ্ৰোথ বা আমি বেংকিঙৰ যিটো আমি হিষ্ট্ৰী আমাৰ ইণ্ডিয়াত বেংকিঙৰ যিটো হিষ্ট্ৰী সেই হিষ্ট্ৰীটো যদি আমি চাওঁ চ' সেই হিষ্ট্ৰীবিলাক বা তাৰ যিটো গ্ৰোথ উন্নয়নৰ বা অগ্ৰগতিৰ যিটো প্ৰচেছ সেই প্ৰচেছটো আমি মেইনলি মানে তিনিটা টাইম পিৰিয়ডৰ মাজত তিনিটা সময়ৰ ভিতৰত আমি কি হয় ক্লাছিফাই কৰিব পাৰোঁ। ফাৰ্ষ্ট যিটো ফেজ আমি ফাৰ্ষ্ট ফেজটোক আমি কি ক'ব পাৰোঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চ ফেজ বুলিও ক'ব পাৰোঁ ডেট ইজ দ্য বিফোৰ 1947 স্বাধীনতাৰ আগৰ সময়ছোৱাৰ যিটো ফ্ৰেজ হয় সেই ফ্ৰেজটোক আমি প্ৰি ইণ্ডিপেণ্ডেঞ্চ ফ্ৰেজ বুলিও আমি ক'ব পাৰোঁ বা প্ৰাক স্বাধীন সময়ছোৱা বুলি আমি ক'ব পাৰোঁ। নেক্সট যিটো আমাৰ ছেকেণ্ড ফ্ৰেজটো ষ্টাৰ্ট হৈছিলে 1947 পৰা 1991লৈকে। চ' 1947 আৰু 1991 মাজত যিটো সময়ছোৱা সেই সময়ছোৱাটোক আমি বেংকিঙৰ কি হয় গ্ৰোথৰ আমি ছেকেণ্ড ষ্টেজ বুলি আমি ক'ব পাৰোঁ। এণ্ড দ্য থাৰ্ড ফ্ৰেজ যিটো 1991 এণ্ড বিয়ণ্ড 1991ৰ যিটো পিছৰ যিটো সময়ছোৱা সেই সময়ছোৱাক আমি থাৰ্ড ফ্ৰেজ বুলি আমি ক'ব পাৰোঁ। চ' এইটো যিটো আমাৰ হিষ্ট্ৰী এণ্ড গ্ৰোথ অফ বেংকিং সেইটো তোমালোকে এইচ ফাৰ্ষ্ট ইয়েৰত হয়তো পঢ়ি আহিছা। চ' আমি আজি এই ভিডিঅ'টোত তাকে অলপ ডিছকাছ কৰিম। চ' আমি ফাৰ্ষ্ট ফ্ৰেজটোৰ কথা চাওঁ। চ' ফাৰ্ষ্ট ফেজটোত কৈছে দ্য প্ৰি ইণ্ডিপেণ্ডেঞ্চ ফ্ৰেজ ডেট ইজ বিফোৰ 1947. This phrase is characterized by the presence of large number of banks. So কি হয় এই যিটো ফাৰ্ষ্ট যিটো ফ্ৰেজ এই ফ্ৰেজত কি হয় more than 600 কি হয় আমাৰ বেংক আমাৰ ইণ্ডিয়াত এষ্টাব্লিছ কৰা হৈছিলে। আৰু যিটো আমাৰ বেংকিং চিষ্টেম যিটো আমাৰ ইণ্ডিয়াৰ যিটো বেংকিং চিষ্টেম মইতো আগতেও কৈ আহিছোঁ যে আমাৰ যিটো ইণ্ডিয়ান বেংকিং চিষ্টেম সেইটো ষ্টাৰ্ট হৈছিলে ইন ইণ্ডিয়া উইথ দ্য ফৰ্মেশ্যন অফ বেংক অফ হিন্দুস্তান ইন কলকাতা ইন 1770 and which ceased to operate in 1832. আমাৰ ইণ্ডিয়াৰ যিটো বেংকিং গ্ৰোথ বা বেংকিং যিটো আমাৰ হিষ্ট্ৰী সেইটো আমি কি হয় যেতিয়া আমাৰ বেংক অফ হিন্দুস্তান যিটো ফাৰ্ষ্ট আমাৰ বেংক ষ্টাব্লিছ কৰা হৈছিলে ইন কলকাতা ইন 1770 যিটো ষ্টাব্লিছ কৰা হৈছিলে সেইটোৰ পৰা আমি কি হয় বেংকিং চিষ্টেমটো আমাৰ ইণ্ডিয়াত ষ্টাৰ্ট হৈছে বুলি আমি ক'ব পাৰোঁ। So whereas the some are successful and continue to lead even now like Allahabad Bank, তাৰ পিছত যিখিনি আমাৰ বেংক এষ্টাব্লিছ হৈছিলে সেইখিনি এতিয়াও মানে কি হয় সেই বেংকখিনি মানে ৰানিং হৈ আছে চলি আছে আমাৰ ইণ্ডিয়াত। চ' সেই বেংকবিলাক যদি আমি চাওঁ তেতিয়া আমি ক'ব পাৰোঁ যে আলাহাবাদ বেংক এষ্টাব্লিছ 1865, পাঞ্জাৱ নেশ্যনেল বেংক যিটো আমাৰ ষ্টাব্লিছ হৈছিলে 1894 উইথ দ্য হেডকোৱাৰ্টাৰ্ছ ইন লাহোৰ। চ' ডেট টাইম যেতিয়া ষ্টাব্লিছ হৈছিলে 1894 তেতিয়া তাৰ যিটো পাঞ্জাৱ নেশ্যনেল বেংকৰ হেডকোৱাৰ্টাৰ্ছ আছে লাহোৰত। নেক্সট কৈছে দ্য বেংক অফ ইণ্ডিয়া, নেক্সট বেংক অফ বৰোদা এণ্ড চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া। চ' এইকেইটা বেংক কি হয় এতিয়াও ৰানিং কণ্ডিশ্যনত আছে। কিন্তু ইন 1832 কি হ'ল আমাৰ যিটো বেংক অফ হিন্দুস্তান এষ্টাব্লিছ কৰিছিলে 1770 সেই বেংক অফ হিন্দুস্তানটো আমাৰ 1832 কি হৈছিলে চিজড হৈ গৈছিলে মানে বন্ধ হৈ গৈছিলে সেইটো বন্ধ হৈ গৈছিলে। নেক্সট আমি ক'ব পাৰোঁ while the three presidency banks like the Bank of Bengal established in 1806, next Bank of Bombay established in 1840 and the Bank of Madras established in 1843 are merged into a single entity in 1921 which came to be known as the Imperial Bank of India. So যিটো আমাৰ তিনিটা প্ৰেচিডেঞ্চি বেংক আমি পঢ়িবলৈ পাইছিলোঁ যে বেংক অফ বেংগল, Bank of Bombay and the Bank of Madras. So এই তিনিটা প্ৰেচিডেঞ্চি বেংক
তিনিটা প্ৰেচিডেন্সি বেংক কি হ'ল আমাৰ 1921ত কি একলগ কৰি মাৰ্জ কৰি পেলানি এটা নতুন বেংক এষ্টাব্লিছ কৰিছিলে যাক নাম দিছিলে দ্য ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া চ' ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া যেতিয়া এষ্টাব্লিছমেণ্টৰ যদি কথা কয় সেইটো 1921 চ' 1920ত আমাৰ ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া এখন এক্ট পাছ কৰিছিলে আৰু সেই এক্টখনৰ ৰেকমেণ্ডেশ্যনৰ মতেই আমাৰ কি হ'ল তাৰপিছত আমাৰ 1921ত দ্য ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া আমাক এষ্টাব্লিছ কৰা হৈছিলে চ' নেক্সট আহিলে দ্য ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া ৱাজ ৰিনেম ইন 1955 এজ দ্য ষ্টেট বেংক অফ ইণ্ডিয়া আৰু যিটো আমাৰ ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া আছিলে চ' এই ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া কি হ'লে পিছত আকৌ ৰিনেম কৰা হ'ল নতুন নাম দিয়া হ'ল আৰু তাক 1955ত কি কয় তাক ষ্টেট বেংক অফ ইণ্ডিয়া বুলি নাম দিয়া হ'ল আমাৰ যিটো ভাৰতবৰ্ষৰ এতিয়া ষ্টেট বেংক অফ ইণ্ডিয়া আছে তাৰ আগৰ নামটো আছিলে ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া So next question, in April 1935, the Reserve Bank of India was formed based on the recommendation of Hilton-Young Commission set up in 1926. So কি আমাৰ যেটো Reserve Bank of India যেটো April 1935ত যেটো establish কৰা হৈছিল Reserve Bank of India মানে India's central bank. So এই central bank টো কি কোনখন কমিশনৰ আন্ডাৰত set up কৰা হৈছিল Hilton-Young Commission যিখন আমাৰ 1926ত এই কমিশনখন সেট আপ কৰা হৈছিল আৰু এই কমিশনখনৰ ৰেকমেণ্ডেশ্যনৰ মতে অনুমোদন অনুসাৰে কি হ'ল আমাৰ ৰিজাৰ্ভ ইন 1935ত আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আমাৰ কি হয় এষ্টাব্লিছ কৰা হৈছিল সো নেক্সট আহিলে সেকেন্ড ফ্ৰেজ সো এখিলেকে আমাৰ এষ্টাব্লিশমেন্ট অফ দ্য ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া সো এখিলেকে আছিল আমাৰ যেটো ফাৰ্স্ট ফ্ৰেজ দ্যাট মিন্স বিফোৰ 1947 আৰু আমি এটা সেকেন্ড ফ্ৰেজ যেটো আমাৰ যেটো টাইম পিৰিয়ড আছে তোমাৰ 1947 to 1991 So mainly কি হয় সেকেন্ড ফ্ৰেজত মেইনলি কি হ'ল সেকেন্ড ফ্ৰেজত বেংক বিলাকৰ নেশনালাইজেশন কৰা হ'ল নেশনালাইজেশন যেটো প্ৰসেস সেটো সেকেন্ড ফ্ৰেজৰ পৰা ষ্টাৰ্ট হ'বলৈ ধৰিলে সো নেশনালাইজেশন যেটো প্ৰসেস এটো কি হয় বেসিক্যালি নেশনালাইজেশন প্ৰসেসটো এটা কি হয় এটা প্ৰসেস হয় যিটো যোগেদি সো প্ৰাইভেট সেক্টৰ যিবিলাক বেংক বিলাক পাবলিক সেক্টৰ আন্ডাৰলে নিয়া হয় সো বেসিক্যালি the nationalization is a process through which the private sector banks are transferred to public sector. So private sector bank bilak public sector bank ole ki hoy transfer kora hoy mane tar jitu ownership tar jitu maliki sotro he maliki sotro tu agote first jeti setup koisile private sector bank asile tar jitu private maliki sotro ba byaktigot khondor jitu maliki sotro asile hetu sarkar hatole transfer kora hol so hetu ke ami nationalization buli kobo paru so ki koise ami এটা সেকেন্ড ফ্ৰেজৰ পৰা আমাৰ ভাৰতবৰ্ষত বা ইণ্ডিয়াত আমাৰ কি হ'ল আমাৰ নেশনালাইজেশন বেংক বিলাকৰ নেশনালাইজেশন যেটো প্ৰসেস সেই প্ৰসেসটো ষ্টাৰ্ট হ'বলৈ ধৰিলে কৈছে in India the banks which were previously functioning under the private sector were transferred to the public sector by the act of nationalization and thus the nationalized bank came into existence কি হয় যেতিয়াৰ পৰা বেংক বিলাক নেশনালাইজ কৰা হ'ল তাৰ যেটো বেংক বিলাকৰ যেটো প্ৰাইভেট ওনাৰশিপ টু পাবলিক ওনাৰশিপলে মানে গভৰ্নমেন্টলে ট্ৰান্সফাৰ কৰা হ'ল তেতিয়াৰ পৰা আমাৰ কি হ'ল নেশনাল ভাৰতবৰ্ষত নেশনালাইজড বেংক বিলাক আহিব ধৰিলে তেতিয়াৰ পৰা আমাৰ নেশনালাইজড বেংক বিলাক এষ্টাব্লিছ হ'বলৈ ধৰিলে তাৰপিছত the following this the India in the year 1949 the 1st January the Reserve Bank of India was nationalized under the Reserve Bank of India Act 1948 আৰু আমাৰ ভাৰতবৰ্ষত নেশনালাইজ ফাৰ্স্ট যেটো বেংক নেশনালাইজ কৰা হৈছিল হেতু আছিল আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া যেটো 1st জানুৱাৰী 1949 ত নেশনালাইজ কৰিছিল মানে আমি ক'ব পাৰো যে ফাৰ্স্ট টাইম যেটো ইনিশিয়ালি যেটো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এষ্টাব্লিছ কৰা হৈছিল ইন 1935 সো তেতিয়া হে সময়ত হে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া টু কি আছিল এটা প্ৰাইভেট ওনাৰশিপ বেংক আছিল মানে প্ৰাইভেটলি সেটআপ কৰা হৈছিল কিন্তু ইন 1948 or যিখন ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এক পাস কৰি ইন 1949 ৰ 1st জানুৱাৰীত আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কি কৰা হৈছিল নেশনালাইজ কৰা হৈছিল মানে গভৰ্নমেন্ট সেক্টৰলে অনা হৈছিল গভৰ্নমেন্ট সেক্টৰলে ট্ৰান্সফাৰ কৰি দিয়া হৈছিল আৰু তেতিয়াৰ পৰাই কি হ'ল আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ কি হ'ল এটা গভৰ্নমেন্ট সেক্টৰ বা পাবলিক সেক্টৰ এটা বেংক হ'ল সো নেক্সট কি কৰিলে যে 14 commercial banks were nationalized on 19 July 1969 ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া নেশনালাইজ কৰাৰ পাছতে এগেইন 14 কমাৰ্শিয়াল বেংক কি কৰিলে নেশনালাইজ কৰিলে যেটো কৰা হৈছিল 19 জুলাই
1969 1969ত এগেইন 14টা কমাৰ্চিয়েল বেংক কি কৰিলে নেশ্যনেলাইজ কৰিলে চ' সেই বেংকবিলাকৰ ভিতৰত আছিলে যে কানাড়া বেংক অফ ইণ্ডিয়া পাঞ্জাৱ নেশ্যনেল বেংক অফ বৰোদা ইউনাইটেড কমাৰ্চিয়েল বেংক কানাড়া বেংক দেনা বেংক চ' এইবিলাক আছিলে 14টা কমাৰ্চিয়েল বেংক আছিলে এইবিলাক আমি ক'ব পাৰোঁ ইণ্ডিয়ান অভাৰচিজ বেংক চ' এক্সেট্ৰা এইবিলাকে আছিলে নেক্সট আহিলে 6 more commercial banks were nationalized in April 1980 so again 14টা commercial bank nationalize কৰাৰ পিছত আকৌ again 6 commercial bank কি হয় nationalize কৰা হৈছিলে in 1980 ত আকৌ 6টা commercial bank nationalize কৰা হৈছিলে আৰু সেই বেংক বিলাকৰ ভিতৰত আছিলে অন্ধ্ৰ বেংক কৰ্পোৰেচন বেংক নিউ ইণ্ডিয়া বেংক অৰিয়েণ্টেল বেংক অফ কমাৰ্চ পাঞ্জাৱ এণ্ড সিন্ধ বেংক বিজয়া বেংক চ' এইবিলাক কি 6টা বেংক nationalize কৰা হৈছিলে Next question, meanwhile, on the recommendation of Narasimham Committee, the Regional Rural Bank was formed on 2nd October 1975. So, আমি এটো different types of banks যেটা আমি পঢ়িছিলো HS first year, so যেটা আমি পাইছিলো যে Regional Rural Bank. So, Regional Rural Bank বিলাকো কি হল আমাৰ যিখন নৰসিংহম কমিটি আছিলে নৰসিংহম কমিটিৰ ৰেকমেণ্ডেশ্যনৰ মতে অনুমোদনৰ মতে আমাৰ কি হয় ৰিজনেল ৰুৰেল বেংক বিলাক কি ফৰ্ম কৰা হৈছিলে অন 2nd October 1975 ত কি হল আমাৰ ৰিজনেল ৰুৰেল বেংক বিলাক এষ্টাব্লিছ কৰা হৈছিলে আৰু এই ৰিজনেল ৰুৰেল বেংক বিলাক কিয় এষ্টাব্লিছ কৰা হৈছিল তাৰ যেটো অবজেক্টিভ আছিলে দা অবজেক্টিভ বিহাইণ্ড দ্য ফৰ্মেশ্যন অফ RBs was to serve the large unserved population of rural areas and promoting financial inclusion so ইয়াৰ যেটো অবজেক্টিভ আছিলে যে ৰুৰেল এৰিয়া বিলাকত কি হয় আমাৰ বেংকিং সাৰ্ভিসটো প্ৰভাইড কৰা যিবিলাক এৰিয়াত বেংকিং সাৰ্ভিস প্ৰভাইড কৰা নাই বা বেংকিংৰ যেটো নলেজ পিপল বিলাক ৰুৰেল পিপল বিলাকৰ যেটো বেংকিংৰ যেটো নলেজ নাই সো সেইবিলাক এৰিয়াত কি হয় ৰুৰেল এৰিয়া বিলাকত বেংক এষ্টাব্লিছ কৰি সেই ৰুৰেল পাব্লিকক মানে কি হয় বেংকিং সাৰ্ভিস প্ৰভাইড কৰাৰ এটা মেইন অবজেক্টিভ আছিলে আৰবি বিলাকৰ নেক্সট কৈছে with a view to meet the specific requirement from the different sectors like the agriculture, housing, foreign trade, industry, etc. Some apex level banking institutions were set up. So মই কৈছোৱে যে different আমাৰ ইকনমিখনৰ different sector আছে আমি ক'ব পাৰোঁ যেনেকৈ agriculture sector, housing sector, foreign trade sector, industry sector. So এই sector বিলাকৰ developmentৰ কাৰণে কিছুমান apex level banking institution মানে main সেই সেক্টৰ বিলাকৰ ডেভেলপমেন্টৰ কাৰণে মেইন কিছুমান বেংকিং বেংক কি হয় এষ্টাব্লিছ কৰা হৈছিল ফাৰ্স্ট আমি ক'ব পাৰোঁ যে নাবাৰ্ডৰ কথা ক'ব পাৰোঁ যেটো এষ্টাব্লিছ কৰা হৈছিল 1982 নাবাৰ্ড এষ্টাব্লিছ কৰা হৈছিল আৰু নাবাৰ্ডটো বেসিক্যালি এষ্টাব্লিছ কৰা হৈছিল কিহৰ কাৰণে এগ্ৰিকালচাৰ আৰু ৰুৰেল ডেভেলপমেন্টৰ কাৰণে নাবাৰ্ড এষ্টাব্লিছ কৰা হৈছিল নেক্সট আহিলে এক্সিম বেংক যেটো এষ্টাব্লিছ কৰা হৈছিল 1982 same year established কৰা হৈছিলে এক্সিম বেংক সো এক্সিম বেংকে মেইনলি কি কৰে এক্সিম বেংকে যেটো আমাৰ ইন্টাৰনেশ্যনেল ট্ৰেড মানে এখন কান্ট্ৰি বেলেগ এখন কান্ট্ৰিৰ লগত যেটো ইন্টাৰনেশ্যনেল ট্ৰেড কৰে সেই ট্ৰেড বিলাকত হেল্প কৰে এক্সিম বেংক বিলাকে মানে ইম্পৰ্ট এক্সপৰ্ট ট্ৰেড বিলাকত নেক্সট আহিলে NHB যেটো আমাৰ হাউচিং সেক্টৰ ডেভেলপমেন্টৰ কাৰণে আমাৰ নেশনাল হাউচিং বেংক যেটো আমাৰ এষ্টাব্লিছ কৰা হৈছিল 1988 ত কি NHB established কৰা হৈছিল next is SIDBI the small industrial development bank of India so established in 1990 so আমাৰ small industry বিলাক যিবিলাক rural area বা semi urban area বিলাকত যিবিলাক small industry থাকে সেই industry বিলাক developmentৰ কাৰণে আমাৰ SIDBI মানে established কৰা হৈছিল so next আহিলে আমি third phase যেটো third phase মানে before after the 1991 or পাছৰ যেটো ফ্ৰেজ আমি হেতু থাৰ্ড ফ্ৰেজ বুলি ক'ব পাৰো সো এই ফ্ৰেজটোত কি হৈছিলে the period saw the remarkable growth in the process of development of banks so কি হয় এই ফ্ৰেজটোৰ পৰা কি আমাৰ বেংক বিলাক একদম ডেভেলপ হ'বলৈ ধৰিছে বেংক বিলাক ডেভেলপ হ'বলৈ ধৰিছে গ্ৰোথ হ'বলৈ ধৰিছিল আৰু even after the nationalization and the subsequent regulation that follows a larger portion of the masses is untouched by the banking services. Considering this, in 1991, the Narasimham Committee gave its recommendation to allow the entry of the private sector players into the banking system. So, তাৰ পিছত কি হল? তাৰ পিছত আমাৰ যিখন মই আগতে কৈছিল যে যিখন আমাৰ নৰসিংহম কমিটি আছিলে
সেই কমিটিখনে এনালাইসিস কৰি দেখি গম পালে যে আমাৰ এতিয়াও মানে 1991 পিছতো আমাৰ কিছুমান এৰিয়াত কিছুমান ৰুৰেল এৰিয়াত এতিয়াও বেংকবিলাক কি হয় সেট আপ কৰা নাই যিবিলাক ৰুৰেল এৰিয়া পিপলবিলাকে এতিয়াও বেংকৰ ফেচিলিটি পোৱা নাই সো সেই যিটো বেংকৰ মানে যিবিলাক ৰুৰেল এৰিয়াত বেংকৰ ফেচিলিটি নাই সেই এৰিয়াবিলাকত বেংক সেট আপ কৰিবলৈ কি হয় আমাৰ নৰসিংহম কমিটিয়ে কি কৰিলে যিবিলাক আমাৰ প্ৰাইভেট সেক্টৰ যিবিলাক বেংক সেই বেংকবিলাক কি হয় আমাৰ ইণ্ডিয়াত বেংকিং বিজনেছ কৰিবলৈ এলাউ কৰিলে তেওঁলোকক লাইসেন্স প্ৰভাইড কৰিলে যে 1991 পাছত আমাৰ ইণ্ডিয়াত যিবিলাক প্ৰাইভেট সেক্টৰ বেংক আছিলে যিবিলাক প্ৰাইভেট সেক্টৰ বেংক সেই বেংকবিলাকো আমাৰ ইণ্ডিয়াত যে বেংকিং বিজনেছ কৰিব পাৰিব তাৰ কাৰণে তেওঁলোকক কি হয় লাইসেন্স প্ৰভাইড কৰিলে তেওঁলোকক বেংকিং বিজনেছ কৰিবলৈ আমাৰ ইণ্ডিয়াত বেংকিং বিজনেছ কৰিবলৈ দিয়া হ'ল The following days, the RBI, the Reserve Bank of India, gave license to train private entities. So কি হয় যেতিয়া নৰসিংহম কমিটিয়ে ৰেকমেণ্ডেশ্যন দিলে বা নৰসিংহম কমিটিয়ে ক'লে যে আমাৰ কি হয় প্ৰাইভেট সেক্টৰ বেংকবিলাকক কি হয় বিজনেছ কৰিবলৈ বেংকিং বিজনেছ কৰিবলৈ এলাউ কৰিব লাগে তো পাৰ্মিশ্যন দিব লাগে সো তেতিয়া ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কি হ'লে প্ৰথমতে ইনিচিয়েলি কি 10টা প্ৰাইভেট সেক্টৰ এণ্টিটিজ মানে বেংকক কি হয় বেংকিং বিজনেছ কৰিবলৈ এলাউ কৰিলে তাৰ ভিতৰত আছিলে আমাৰ ICICI যিটো আমাৰ ICICI বেংক আছিলে HDFC বেংক আছিলে এক্সিছ বেংক আছিলে ইণ্ডাসইণ্ড বেংক আছিলে DCB বেংক আছিলে সো এইকেইটা ইয়াৰ ভিতৰত এই 10টা ভিতৰত এইকেইটা বেংকো আছিলে সো নেক্সট ইন 1998 the Narasimham committee again recommended for the entry for more private players so 1998 কি কৰিলে নৰসিংহ কমিটিয়ে আকৌ again কি কৰিলে ৰেকমেণ্ড কৰিলে for more private players মানে আকৌ again নতুন প্ৰাইভেট বেংকবিলাকক এন্ট্ৰি কৰিবলৈ এলাউ কৰিলে সো তাৰ ভিতৰত কি কৰিলে এজ এ ৰিজাল্ট দা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কি হ'লে আকৌ লাইসেন্স দিলে কাক দিলে কটক মহিন্দ্ৰা বেংক in 2001 কটক মহিন্দ্ৰা বেংক এটা প্ৰাইভেট সেক্টৰ বেংক হয় তাক কি হয় বেংকিং বিজনেছ কৰিবলৈ আমাৰ ইণ্ডিয়াত এলাউ কৰিলে লাইসেন্স দিলে নেক্সট আহিলে ইয়েছ বেংক যেটো 2004 আমাৰ কি হয় ইয়েছ বেংক এষ্টাব্লিছ হৈছিলে ইয়েছ বেংকো লাইসেন্স দিলে নেক্সট আহিলে in 2015 the Reserve Bank of India gave license to IDFC যেটো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পোৰেশ্যন বুলি কোৱা হয় IDFC Bank and Bandhan Bank for operating their activities as a private sector bank so কি কৰিলে in 2015 কি হয় আমাৰ বন্ধন বেংক আৰু IDFC যেটো বেংক আছিলে প্ৰাইভেট বেংক সেই বেংক এটাকো আমাৰ ইণ্ডিয়াত বেংকিং বিজনেছ কৰিবলৈ লাইসেন্স প্ৰভাইড কৰিলে আৰু তাৰ পাছৰ পৰা আমি কি ক'ব পাৰো আমাৰ বন্ধন বেংকটো যেটা এষ্টাব্লিছ হৈছিলে in 2015 so RBI also proposed to set up two new kinds of bank that is payment bank আৰু small bank এইগিটাও কি হয় এষ্টাব্লিছ কৰিবৰ কাৰণে প্ৰপ'জ কৰিছিলে so এইটোৱে আছিলে আমাৰ ইণ্ডিয়ান যেটো হিষ্ট্ৰী বেংকিংৰ যেটো হিষ্ট্ৰী আৰু গ্ৰোথৰ যেটো ফ্ৰেজ কিটা সো আমি ইয়াত কি পালো আজি সো মেইনলি আমি ক'ব পাৰো যে আমাৰ ইণ্ডিয়াৰ যেটো বেংকিংৰ হিষ্ট্ৰী বা গ্ৰোথ প্ৰসেছটো আমি মেইনলি তিনটাৰ ফ্ৰেজত আমি ক্যাটাগৰাইজ কৰিব পাৰো ফাৰ্স্ট ফেজটো কোৱা হয় বিফৰ ইন্ডিপেন্ডেন্স বা প্ৰি ইন্ডিপেন্ডেন্স ফ্ৰেজ যেটো বিফৰ 1947 আছিলে নেক্সট ফ্ৰেজ সেকেন্ড ফ্ৰেজটো আছিলে 1947 to 1991 and থাৰ্ড ফ্ৰেজটো আছিলে 1991 and beyond তাৰ পিছৰ যেটো ফ্ৰেজ সো আমি যদি that কওঁ so first কি হলে আমাৰ first phase to start হৈছিলে with the establishment of the Bank of Hindustan in Kolkata 1770 first যেটো phase start হৈছিলে mainly আমাৰ banking system to India start হৈছিলে with the establishment of the Bank of Hindustan যেতিয়া আমাৰ establish হৈছিলে হেতু আমি first phase to starting point বুলি আমি ক'ব পাৰো next আমি second phase কি আছিলে second phase আমাৰ Reserve Bank of India যেটো আমাৰ 1935 ত establish কৰিছিলে second phase bank বিলাকৰ nationalization process to start হৈছিলে আৰু 1949 1st January 1949 কি হয় Reserve Bank of India কি কৰিছিলে nationalize কৰা হৈছিলে আৰু এটোৱে আছিল first bank in India which is nationalized for the first time কাৰণে কি হয় nationalize কৰা হৈছিলে তাৰ পিছত next আহিলে third যেটো phase আছিল আমাৰ third phase কি হ'ল আমাৰ third phase mainly মানে যিবিলাক private sector যিবিলাক bank আছিলে সেই bank বিলাকক আমাৰ banking industry কি হয় বিজনেছ কৰিবলৈ এলাউ কৰা হ'ল আমাৰ ইণ্ডিয়াত বেংকিং বিজনেছ কৰিবলৈ এলাউ কৰা হ'ল সো ফাৰ্স্ট the Reserve Bank of India 10টা প্ৰাইভেট বেংকক কি হয় লাইসেন্স দিছিলে তো বেংকিং বিজনেছ কৰিবলৈ ইণ্ডিয়াত সেইকেইটাৰ ভিতৰত আছিলে ICICI HDFC Bank Axis Bank IndusInd Bank সো এইবিলাক আছিলে মেইন বেংক
আৰু আমি গম পাওঁ যে ইন 2015 আমাক কি কৰিলে মেইনলি আমি যিটো আমাৰ বন্ধন বেংক বুলি আমি কওঁ যিটো বন্ধন বেংক 2015 এটা বেংক হিচাপে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া লাইচেঞ্চ দিছিলে বেংক হিচাপে প্ৰাইভেট সেক্টৰ বেংক হিচাপে কাম কৰিব বিজনেছ কৰিব। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে। চ' থেংক ইউ।